নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ নতুন এটা ভিডিঅ'। এই ভিডিঅ'টোত আপোনালোকৰ সৈতে মই আলোচনা কৰিম ডাৰ্মিকেম অ'চি ক্ৰীমৰ বিষয়ে। এইটো কাম কেনেকৈ কৰে আৰু ইয়াৰ কাম কি? গৰমৰ দিনত সচৰাচৰ দেখিবলৈ পোৱা যায় সকলোৰে গাত খৰ খজুৱতি নাইবা ছালৰ বেলেগ কিবা বেমাৰ দেখা দিয়ে। বিশেষকৈ গৰম দিনতে এই বেমাৰটোৰ বেছি হোৱা দেখা যায়। আপোনালোকে দেখিবলৈ পাইছে মোৰ স্ক্ৰীনৰ আগত ডাৰ্মিকেম অ'চি নামৰ ক্ৰীম এটা ৰখা আছে। এইটো এলকেম লেবৰেটৰীৰ দ্বাৰা মেনুফেকচাৰ 15 গ্ৰামৰ এটা ক্ৰীম। অতি কম দামতে আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব। 70 ৰুপিজ ইয়াৰ প্ৰাইচটো হয়। 15 গ্ৰামৰ ক্ৰীম। এইটো ক্লোবেটাচল, প্ৰপাৰনেট, নিউমাইচিন চালফেট এণ্ড মিকনাজল নাইট্ৰেট ক্ৰীম হয়। এইটো আপোনাৰ খৰ খজুলি, দাঁত আদিৰ কাৰণে মানুহে লগায়। এইটো প্ৰত্যেকখন মেডিকেল শ্বপতে আপোনালোকে পাই যাব। এইটো আপোনাৰ লগোৱাৰ পদ্ধতিটো মই কৈ দি আছোঁ আপোনালোকক। পৰিষ্কাৰভাৱে ভালকৈ জেগাখিনি, যিখিনি এৰিয়াত আপোনাৰ যিখিনি স্কিনৰ যিখিনি ঠাইত আপোনাৰ স্পটটো হৈছে বা খৰ বা ৰিং জাতীয় তেনেকুৱা খুজিলি আদি তেনেকুৱা ছালৰ বেমাৰ হৈছে, সেইখিনি জেগাত অলপ ভালকৈ খজুৱাই, হালকাকৈ খজুৱাই সেইটো জেগাটো যেতিয়া সেই জেগাখিনিৰ পৰা যেতিয়া স্পটখিনিৰ পৰা যেতিয়া আপোনাৰ পানীৰ নিচিনা অলপ ওলাব, তেতিয়া আপোনালোকে এই ক্ৰীমটো অলপ তেলৰ নিচিনাকৈ কম পৰিমাণে ৰাতি বা দিনত দুবাৰ লগাব পাৰিব। এইটোৰ লগত যদি আপোনালোকে লিভচেটিজিন নামৰ টেবলেট কিবা এটা খায় তেনেহ'লে 100% নিৰাময় হ'ব বুলি মই আশা কৰোঁ। কিন্তু আপোনালোকে এটা কথা মানি চলিব লাগিব যে এই মলমটো যে বা এই ক্ৰীমটোৰ ছাইড এটাত আপোনাৰ লিখা আছে, এইটো আপোনালোকে নিশ্চয় ফ'ল' কৰিব লাগিব। এইটো আপোনালোকে ডক্টৰৰ পৰামৰ্শমতেহে ব্যৱহাৰ কৰিব। আশা কৰোঁ প্ৰত্যেকেই ইয়াৰ পৰা কিবা এটা ফল পাব বুলি মই আশাবাদী।